নমস্কাৰ। এটি স্বৰচিত কবিতা আপোনালোকৰ আগত আবৃত্তি কৰিবলৈ ওলাইছোঁ। কবিতাটিৰ শিৰোনাম অনুৰোধ। ভুল হলে নিজৰ বুলি শুধৰাই দিয়ে যেন অনুৰোধ। ভোকাটোৰ মই আৰ্তনাদ কৰিছোঁ, শুনিবলৈ কাৰোৰে আহৰি নাই। লাঞ্ছিত বাঞ্ছিত হৈ আৰুনো কিমান দিন জীয়াই থাকিম। জীৱনটোৱেই যেন টুকুৰা টুকুৰিকৈ ভঙা এচটা কাঁচ। সময় বৰ নিষ্ঠুৰ, কি যে কৰোণা আহিলে। আনফালে ৰাজনীতিৰ কালগ্ৰাসত আমিবোৰে চেপা খাই পৰিছোঁ। কি যে বিপৰ্যয়, দুৰ্ভোগ ভুগি চকুৱে মনিব নোৱাৰালৈকে অধীৰ আগ্ৰহেৰে বাট চাই আছোঁ। কাৰণ আমি যে সমাজৰ আদৰ্শ। পেটত গামোচা বান্ধি ওঠত খেতা হাঁহি বিৰিঙাবলৈ প্ৰয়াস কৰিছোঁ। আমি যে সমাজ গঢ়োতা। মনৰ কথাবোৰ খুলি কোৱাৰ নিৰ্ভীক সাহসকণ আছে যদিও জীয়াই থকাৰ তাৰণাত আজি বাকৰুদ্ধ। কেৱল এজন আদৰ্শ শিক্ষক হোৱাৰ আশা। কাৰণ আমি যে শিক্ষক হোৱাৰ যোগ্যতা অৰ্জন কৰি থৈছোঁ। আজি সকলো স্বাৰ্থৰ লালসাত কি যে ধুমুজাত পৰিলোঁ। টানকৈ একো ক'বও নোৱাৰোঁ, আমি যে শিক্ষক হোৱাৰ যোগ্যতা অৰ্জন কৰি থৈছোঁ। প্ৰতিবাদো কৰিব নোৱাৰোঁ, আমি যে নৱপ্ৰজন্মৰ দিগদৰ্শক। আন্দোলনো কৰিব নোৱাৰোঁ, হাঁহিব, আমি যে আদৰ্শ। আমি যে শিক্ষক হোৱাৰ যোগ্যতা অৰ্জন কৰি থৈছোঁ, কিন্তু আমি ক'ত মৰিম কওক। সহস্ৰজন শিক্ষিত নিব নোৱাৰাৰ টনাদৰ চিঞৰ কোনেও শুনাহি নাপায়। সুবিধাবাদী দল, তেওঁলোকে জানে আমি দুৰ্বল সমাজ। আমাৰ ভয় আছে, লাজ আছে, আমি কাজিয়া পেচাল বেয়া পাওঁ। কিন্তু এদিন আহিব, আমি সকলোকে দেখুৱাই দিম আমিও পেটৰ তাৰণাত প্ৰাপ্য আদায় কৰিবলৈ কিমান তেজ ঢালিব পাৰোঁ। সমাজত দালালবোৰৰ কি যে দপ্তাপনি, দুখীয়াৰ মূৰত কঁঠাল ভাঙি খোৱা কত যে লোক। প্ৰতিবাদ কৰিবও নোৱাৰোঁ, আমি যে মাষ্টৰ হ'বলৈ গঢ়ি আছোঁ। সমাজ গঢ়োতা আমিবোৰৰ বিষয়ে ভাবিবলৈ চৰকাৰৰ আহৰি নাই। এপাচি শাকত এটা জলকীয়া দিয়াৰ দৰে আমাক আহুৱা ভাৰি থৈছে। আমিবোৰে কি কৰিম কওক। এফালে বয়সে ফাটি দিওঁ দিওঁৱেই হ'ল, টিউশ্যন কৰিহে কিমান দিন চলিম। নাই মূলধন, নাই এপুৰা মাটি। ৰুকীয়া মা দেউতাৰ আৰ্তনাদৰ বেলিকা, এটুপি পানী আৰু এখাৰি চেপা লগা মাতৰ বাহিৰে দিবলৈ একোহি নাই। পৰিবাৰৰ কথাটো নকওঁৱে, আজি কিমান দিন হ'ল এসাঁজ কাপোৰ দিব পৰা নাই। বেয়া লাগে পোনাখন হতৰ কাৰণে। আনৰ ৰঙীন সাজযোৰ দেখি যেতিয়া থৰ লাগি ৰৈ চাই থাকে। দোকানৰ ৰংচঙীয়া বস্তুবোৰ দেখি যেতিয়া হাতখন মেলি আকৌ কোচাই লৈ আনে। আৰুনো কিমান সহ্য কৰিম কওক। কেতিয়াবা মন যায় চাল্লা হাতত অস্ত্ৰ লৈ সুদৰ্শন চক্ৰৰ দৰে সমাজখন নিকাহ কৰি পেলাম। কিন্তু আকৌ থমকি ৰওঁ আশা। কাৰণ আমি যে আদৰ্শ, আমি যে শিক্ষক হোৱাৰ যোগ্যতা অৰ্জন কৰি থৈছোঁ। আমাক কোনেওতো কৃষ্ণ বুলি নকয়। দিব এটা বিশেষণ, সন্ত্ৰাসবাদী। এখন শুদ্ধ নিকা সমাজ গঢ়াত আমিবোৰ প্ৰতি আৰুনো কিমান দিন এনেকৈ থাকিম। আমিবোৰে শুকান জেওৰা খৰিৰ ৰস চেপি চেপি পান কৰি জীয়াই আছোঁ। কেতিয়াবা লাজ লাগে নিজকে গণতান্ত্ৰিক দেশৰ নাগৰিক বুলিবলৈ। আমি প্ৰাপ্যখিনি বিচাৰিবলৈ যোগ্য নহওঁ, আমিবোৰ বঞ্চিত। হয়তো এনেবোৰ কাৰণতে পৃথিৱীত সন্ত্ৰাসৰ জন্ম। আমাক তেনে হ'বলৈ বাধ্য নকৰাব প্লিজ, আমাক তেনে হ'বলৈ বাধ্য নকৰাব। ধন্যবাদ।